Oh my goodness! ये पूरा भल बस रहे हो। अमी हिबागर पर आहिलो एंड जाओते जिमन पानी हुए सिले ताके डबल पानी हुए गोल दिखोर कंडीशन एकदम बेया और इतिया देखाम कॉलोनी भीतर तो पानी आरो बेसी बही गोल पूरा बोरीले अथनी पाक लगे आसिले इचे एफले पूरा पानी आही आसे एफलो पर एंड कॉलोनी दुबा स्टार्ट हुए से Hello everyone. Yeah, obostha beya Nazirat. Ami quarter asu. Quarter ta pani. Pani problem soli ase. Baldinga pani bhar thisu. Aro ei phala agot dekhaisu bolo. Aji keneka jugar korilu. Mor aromar syntax ta asile tat. Loi ahi pelai. Yeah, pani. Yeah, bhar thisu ke. Yo. এইয়া পানী যোগাৰ কৰি থৈছোগে আমাক ৱেনজিছে হেতুৱে সুবিধা আৰু পানী আনি দিয়ে এই জেনে তেনে এফালে হেৰি কৰি পলে এইটো এইটো কি কয় এম সিল লগাই দিছো আৰু হেতু জেনে তেনে হৈছে তথাপি ইয়াত পানী অলপ অলপ লিক কৰিছে এয়া পানী অকণ অকণ লিক কৰিছে এইটো হেৰি হ'ব দিয়া নাই এইটো আমাৰ আহিলে লিকটো লিকেজটো কমপ্লিট বন্ধ কৰি দিব এয়া আমাৰ ইয়াত তাজিৰা এইটো অৱস্থা গোটেইখনত এয়া পানী এইয়া কি আহিছে নাজানো আৰু এতিয়া পানী দি থৈ গৈছে আকৌ আহিব পানী দিবলৈ ঘৰত আছোঁ ঘৰ থকাৰ কাৰণ কি জানে নাই আমাৰ ইয়াত দিখৌ পানী বাঢ়িছে দিখৌ পানী ইমানেই বাঢ়িছে পানী এতিয়া মানে সেই আগত গ'লে আপোনালোক দেখাব পাৰিম মই অলপ দেখাম গৈ পেলাই তাত গোটেই গাড়ীয়ে এতিয়া পানীখিনি ইয়াৰ পৰা মানে মটৰে টানি টানি পানীখিনি বেলেগ জেগাত পেলাইছে যাতে মানে আমাৰ বেমুবাৰীখন ডুবি নাযায় আদাৰৱাইজ ডি টাইপ ডুবি গ'ল পূৰা হেৰি হ'ল আৰু পানীৰ কাৰণে আমাৰ এয়া চিনটেক্সৰ ব্যৱস্থা কৰি লৈছোঁ মই গাড়ী গোটেই গাড়ী পানী মেচিন টানি টানি পানী শুকুৱাইছে আমাৰ ভিতৰত মানে যিমান দি টাইপত পানী সোমাইছিল চব লাহে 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 পানী টানি শুকুৱাইছেগৈ নাজানো কি হয়গৈ আৰু দেই পাইজোপা ঔটেঙা গছ এবাৰ লাগিছিলে কিন্তু আমি খাবলৈ নাপালোঁ বেলেগে কোনোবাই কোনে কোনে ছিঙি লৈ গুচি গ'ল নাজানো আৰু মুঠতে আমি খাম বুলি ভাবিছিলোঁ ডাষ্ট ডাই ৰোৱা বোলে কিন্তু আমি খাব নাপালোঁ উজনীৰ গীতাশ্ৰী চেনেলটো চাব মোৰ চেনেল কেনেকুৱা পায় নাজানো এপলিন বা নিচিনাকৈ মোকো মৰম দিব নিশ্চয় দিব কিয় আজি মই পুৰা ভালকৈ কৰি আছোগৈ বেম্বুবাৰী পাৰ্কত আমাৰ ইয়াত পানী হোৱা নাই যিহেতু ডি টাইপত পুৰা ভৰ্তি হৈ গৈছেগে আমাৰ ইয়াত এতিয়ালৈকে বেম্বুবাৰীত আমি য'ত থাকোঁ তাত পানী নাই হোৱা এয়া চাওক জিম আছে একদম পুৰা যিমান পাৰোঁ আমি এক্সাৰচাইজ কৰিব পাৰোঁ আমি মই কৰি দেখাইছোঁ ৰ'ব এয়া চাওক এটা হাতেৰে মই জিম কৰি কৰি আপোনালোকক দেখাইছোঁ আমি ইয়াত এক্সাৰচাইজ কৰিব পাৰোঁ চব কৰিব চব আছে আমাৰ সুবিধা এয়া মই যদি পৰিব লাগিলে বৰ ডাঙৰ কথা হ'ব অঁ হ'ব মই ইয়াতে ষ্টপ কৰোঁ জাষ্ট দেখাইছোঁ আপোনালোকক এয়া আমাৰ গোটেই পৰিৱেশটো চাওক এইয়া পৰিৱেশ আমাৰ ভালেই ভাল পৰিৱেশ কিন্তু সময় নাপাওঁ যিহেতু আমি আজি দুদিন বন্ধ দিছোগৈ পানী ফ্লাড হোৱাৰ কাৰণে এৰমাহ আৰু মই সেইকাৰণে অকণমান সময় আপোনালোকক দিব পাৰিছোঁ নপৰিবি দেই অঁ যাৰ যাৰ মন যায় ইয়াত আহি পেলাই আপোনালোকে জিম কৰিব পাৰিব একো নাই তেনেকুৱা আমাৰ ৱেনজিচিয়ে এইটো সুবিধাই দিছে নট অনলি ৱেনজিচিয়ান সকলো আহি পেলাই ইয়াতে আমাৰ ইয়াত আপোনালোকে আহি ফুৰিব পাৰিব মই কিন্তু ঝুলি বহুত ভাল পাওঁ ৰ'ব মই ঝুলি দেখাই দিম এয়া মই ঝুলিছোঁ ঝুলনাথ বচপন কি য়াদ আ জাতে হে না ঝুলা ঝুল ৰহে হো উহ এখন হাতে ঝুলনা আৰু এখন হাতত মই কেমেৰা ধৰি আছোঁ মজা পৰিৱেশ বহুত ধুনীয়া লাগে ইয়াত মনবিলাক ভাল লাগিব বোলে ইয়াত বহুত ভাল লাগে আৰু শিৱ মন্দিৰ এটাও আছে দেখাম আপোনালোকক মন্দিৰ দেখাওঁ সৰুকৈ শিৱ মন্দিৰ আছে ইয়াতে সোমবাৰে সোমবাৰে চাকি দিছোঁ তই ইয়াত কেলৈ বহি আছ হা দেখিলানে ই বহি আছিলে নাপায় নহয় ইয়াত বহি থাকিবলৈ হা এয়া চাওক অৱশ্যে
কুকুর প্রভু ভক্ত ন তো কি কি কব একটু কব ন ই আহি পলে বহি আসলে মুখ দেখা লাগলে উলাই আইছে সব এই আসক নরসিংহ এই জুবা পার্কত নরসিংহ আছে মই যেতিয়াই ঢোকলা খাবলে মন যায় যেতিয়াই নরসিংহর বস্তুবিলাক চাটনি খাবলে মন যায় তো ইয়ারপরা সিঙি লই যাও কিনিয়ার প্রয়োজন নহয়গে আমনি নকৰে যেতিয়া ইহঁতক আমি একো অপকাৰ নকৰোঁ ইহঁতক এতিয়াও আমাক আমনি নকৰে খোৱা বস্তুবিলাক দিয়া জেগাবিলাক আছে জেগা বহুত আছে ইয়াত আমাৰ গোটেই ফল মূলে ভৰ্তি হৈছে তো তেওঁলোকে যথেষ্ট খাবলৈ পায় সেইচা কেনেকৈ লৈ গৈছে আইঅ দেহি আমাৰ টিং ভাঙি দিছে সেইফালে টিঙৰ ওপৰত ধাম ধুম মাৰি উঠে জাপ মাৰি মই ৰুটি দিলোঁ তাতে ৰুটি খায় আৰু গোটেই পিছে পিছে গ'লে খেদি আহিব নি আকৌ চাওঁচোন এয়া আমার দেখো নয় পুরা বাহি আছে রাতে পিছে ইয়ার লোকে আসলে ইয়ার ঘর লোকে বাট এতিয়া অলপমান কমিছে কিন্তু আজি রাতে আরো বাহা চান্সেস আছে বলে হ্যালো বহুত জেগাত পানী হৈছে পানী মানে আজি আমাৰ ফোন কৰি ক'লে যে এতিয়া অন দ্য ৱে সোণপুৰা পাৰ হৈ পেলাই পানীত মানে এজন বুঢ়া মানুহ নাৱাই মানে আপোনাৰ কলগছৰ নাও বনাই যে আহে যে কি বুলি কয় ভুই ভুইত আহি থাকোঁতে পৰিলে পৰি পেলাই লগে লগে মৃত্যু শুনি ইমান বেয়া লাগিছে অকল তাতে নহয় কিমান জেগাত ভয়ানক ফ্লাড হৈছেগৈ আপোনাৰ দিল্লীত মানালীত এনেকুৱা হোৱাই নাই মানে গোটেই জেগাত মানে গোটেই ফ্লাডে ভৰ্তি হৈ গৈছে আৰু আমি কি কৰি আছোঁ চাওকচোন আমি বহুত শান্তিতে আছোঁ বুলি ভাবি লৈছোঁ ন কিন্তু কিছুমান জেগাত ইমান হেৰি অশান্তি হৈ আছেগৈ সকলো কাৰণে প্ৰাৰ্থনা কৰিব আপোনালোকে আৰু সকলো সুখত থাকিব মানে মোৰ হয় কৰি নাথাকিব আপোনালোকে জানে আমাৰ আমি মৃত্যুত একো নিনো মৃত্যু হ'লে আমি একো লৈ যাব নোৱাৰোঁ যি কেইদিন থাকিম আমি সকলোৰ লগত মিলা প্ৰীতি থাকিম এইটো তোৰ এইটো মোৰ এইটো বুলি নাভাবিব সকলোৱে আমাৰ বুলি ভাবিব ল'বচোন যেতিয়া আপোনালোকে সকলো বস্তু আমাৰ নিজৰ বুলি ভাবিব নহয় তেতিয়া আপোনতা আহিব সেই আপোন ভাৱটোৱে সকলোৰ লগত মিলা প্ৰীতি থাকিব হ'ব দিয়ক আজিলৈ মই ইমানতে ব্লগটো সামৰণি মাৰিছোঁ আশা কৰোঁ আপোনালোকে মোৰ ব্লগটো চাই ভাল পাব বাই বাই লাভ ইউ